নমস্কার, এই মুহূর্ত তাহি পড়িছে সন্ধিয়ার বহু কেইটা গুরুত্বপূর্ণ খবর। আজি হয়েছে 20 আগস্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে সাজু হৈ পৰিছে ৰাজ্যৰ 14 লাখ নিবনুৱা। অহাকালি 21 আগষ্ট, অহাকাইলৈৰ পৰা অনুষ্ঠিত হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা। বহু আশা বহু সপোন বুকুত বান্ধি এটা চৰকাৰী চাকৰিৰ বাবে সাজু হৈছে অসমৰ লাখ লাখ নিবনুৱা। সমান্তৰালকৈ সাজু হৈছে ৰাজ্য চৰকাৰো। ৰাজ্যৰ চৰকাৰী চাকৰি নিযুক্তি প্ৰক্ৰিয়া মানে সততে মনলৈ আহে দুৰ্নীতি বেমেজালিৰ কথা। কিন্তু এইবাৰ কঠোৰতাৰ মাজেৰে নতুন নিয়ম লৈ সাজু হৈছে সেৱা। আৰু 40টা বিভাগৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহ সম্পূৰ্ণ হ'ব সেৱাৰ দ্বাৰা। লিখিত পৰীক্ষাৰ বাবে যাৱতীয় সকলো প্ৰস্তুতি সেৱাই সম্পূৰ্ণ কৰাৰ কথা সেৱাই প্ৰকাশ কৰিছে। অহাকালি 21 আগষ্ট, 21 আগষ্ট, 23 আগষ্ট, অহাকালি 21 আগষ্ট 23খন জিলাত আৰু 8টা 28। দৰ্শকসকল, অহাকালি হৈছে 21 আগষ্ট আৰু অহাকালি 23খন জিলাত। পিছত 28 আগষ্টত 24খন জিলাত। তাৰপিছত 3 নম্বৰত 11 ছেপ্টেম্বৰত 23খন জিলাত অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। 3টা পৰ্যায়ত হ'ব এই পৰীক্ষাসমূহ। জানিবলৈ পোৱা মতে চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহ 2টা পৰ্যায়ত অনুষ্ঠিত কৰা হ'ব আৰু তৃতীয় বৰ্গৰ পৰীক্ষাসমূহ 3টা পৰ্যায়ত অনুষ্ঠিত কৰা হ'ব। পৰীক্ষাৰ সময়ত প্ৰতিখন জিলালৈ ৰাজ্য চৰকাৰৰ ফালৰ পৰা 21জনকৈ উচ্চ পদস্থ বিষয়া প্ৰেৰণ কৰাৰ কথা চৰকাৰে ঘোষণা কৰিছে। আনহাতে পৰীক্ষা কেন্দ্ৰসমূহৰ 100ৰ আশে পাশে 144 ধাৰা জাৰি কৰা হ'ব আৰু পৰীক্ষা কেন্দ্ৰত সম্পূৰ্ণৰূপে নিষিদ্ধ হ'ব মোবাইল ফোন। অৰ্থাৎ চৰকাৰী তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহৰ বাবে চৰকাৰৰ লগতে প্ৰশাসনৰ লোকসকলেও সাজু হৈ পৰিছে। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল, অৰুণোদয় হিতাধিকাৰীসকলৰ বাবে জৰুৰী খবৰ। আজিৰ পৰা আৰম্ভ হ'ব অৰুণোদয়ৰ মাহ। অৰুণোদয় আঁচনিৰ পৰা কৰ্তন কৰা হ'ব হিতাধিকাৰীৰ নাম। যোগ্য হিতাধিকাৰী বিচাৰি উলিওৱাবৰ বাবে চৰকাৰৰ বিশেষ পদক্ষেপ। অৰুণোদয় হিতাধিকাৰীৰ ঘৰলৈ চলোৱা হ'ব সৰজমিন জৰীপ। আৰ্থিকভাৱে স্বচ্ছল হিতাধিকাৰীৰ নাম কৰ্তন কৰি নতুন হিতাধিকাৰীৰ নাম অন্তৰ্ভুক্ত কৰিব। দিব্যাংগ আৰ্থিকভাৱে অনুগ্ৰহৰ হিতাধিকাৰীহে লাভ কৰিব আঁচনিৰ ধন। হিতাধিকাৰীৰ অৰুণোদয়ৰ লগতে ৰেচন কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ তালিকা সংলগ্ন কৰা হ'ব। অৰুণোদয়ৰ মাহত প্ৰতিগৰাকী হিতাধিকাৰীৰ ঘৰত লাগিব অৰুণোদয়ৰ লগো। নতুনকৈ চাকৰি পোৱা ব্যৱসায়ৰ জৰিয়তে সচ্ছল মহিলাই হেৰুৱাব অৰুণোদয় আঁচনিৰ সুবিধা। গাঁৱৰ একেবাৰে দুখীয়াসকলেহে আঁচনি লোৱাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান। অযোগ্য হিতাধিকাৰী কৰ্তন কৰি আঁচনিত অন্তৰ্ভুক্ত কৰা হ'ব 8 লাখ নতুন হিতাধিকাৰী। অহা 20 ছেপ্টেম্বৰলৈ চলিব অৰুণোদয়ৰ মাহ। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। এটা ডাঙৰ খবৰ দৰ্শকসকল জনাবলৈ লৈছোঁ। অতিকৈ শোকাবহ ঘটনা। জন্মাষ্টমীলৈ গৈ মন্দিৰতে মৃত্যু হৈছে দুজন। যোৱাকালি জন্মাষ্টমীৰ উপলক্ষে সমগ্ৰ দেশজুৰি বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছিল আৰু সেই জন্মাষ্টমীৰ সময়তে মথুৰাত এক অঘটন সংঘটিত হৈছে। পথপিষ্ট হৈ মৃত্যু হৈছে দুজন ভক্তৰ। জন্মাষ্টমী উপলক্ষে আয়োজিত এক অনুষ্ঠানত অংশ ল'বলৈ উত্তৰ প্ৰদেশৰ মথুৰাৰ এটা মন্দিৰলৈ যোৱা দুজন ভক্তৰ মৃত্যু হৈছে। বিখ্যাত বাকে বিহাৰী মন্দিৰত
এই ঘটনাটো সংঘটিত হৈছে। অগণন লোকৰ সমাগতত আহত হৈছে আন কেইবাজনো ভক্ত। মথুৰাৰ আৰক্ষী বিষয়াই দিয়া তথ্যমতে জন্মাষ্টমীৰ উপলক্ষে মন্দিৰত হঠাতে মানুহৰ ভিৰ হয়। আৰতিৰ সময়ত বহুসংখ্যক লোক মন্দিৰ চৌহদত প্ৰৱেশ কৰে, যাৰ বাবে মন্দিৰৰ ভিতৰত যথেষ্ট ভিৰ হৈছিল। আৰু এই ভিৰৰ ফলতেই পদপিষ্ট হৈ দুজন ভক্তৰ মৃত্যু হোৱাৰ লগতে আন কেইবাজনো লোক আহত হৈ পৰিছে। আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। নিহত দুজন নিৰ্মলা দেৱী আৰু ৰাম প্ৰসাদ বিশ্বকৰ্মা বুলি চিনাক্ত কৰা হৈছে। এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ আন এটা খবৰ। দৰ্শকসকল, বঙাইগাঁৱত 144 ধাৰা জাৰি কৰা হৈছে। 21 আগষ্টত, 28 আগষ্টত আৰু 11 ছেপ্টেম্বৰত এই তিনিদিনত 144 ধাৰা জাৰি কৰা হৈছে বঙাইগাঁও জিলাত। ৰাজ্যিক পৰ্যায়ত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষাৰ বাবে এই 144 ধাৰা জাৰি কৰা হৈছে। পৰীক্ষা কেন্দ্ৰত 100 মিটাৰ ব্যাসাৰ্ধত কোনো লোকে ভিৰ কৰিব নোৱাৰিব। পৰীক্ষা কেন্দ্ৰত মোবাইল নিব নোৱাৰিব, আনকি ছুইচ অফ থাকিলেও নিব নোৱাৰিব মোবাইল ফোন। কোনো ধৰণৰ বৈদ্যুতিক সামগ্ৰী, কেলকুলেটৰ, পেন ড্ৰাইভ আদিও নিব নোৱাৰিব পৰীক্ষা কেন্দ্ৰত। অতিৰিক্ত বগা কাগজ বা যিকোনো লিখিত কাগজো নিব নোৱাৰিব পৰীক্ষাৰ্থীয়ে। এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ আন এটা খবৰ। দৰ্শকসকল, সকলোৰ বাবে জানিবলগীয়া খবৰ, চৰকাৰী কৰ্মচাৰীয়ে আপোনাৰ পৰা উৎকোচ বিচাৰিছে নেকি? হোৱাটছএপ যোগে দুৰ্নীতিগ্ৰস্ত কৰ্মচাৰীৰ বিৰুদ্ধে আপুনি এতিয়াই দিব পাৰিব আপোনাৰ নিজৰ অভিযোগ। 6026901204। পুনৰবাৰ মিডিল সময়ত দৰ্শকসকলক জনাবলৈ লৈছো 6026901204 এই নাম্বাৰ যোগে অভিযোগ দিব পাৰিব আপুনি। ৰাইজৰ সুবিধাৰ বাবে অসম আৰক্ষীয়ে মুকলি কৰিছে এই বিশেষ হোৱাটছএপ নাম্বাৰটো। দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি অসম আৰক্ষীৰ। বিগত 20 দিনত হাতে লোটে উৎকোচ লৈ ধৰা পৰিছে 11 গৰাকী কৰ্মচাৰী। আৰু এই মুহূৰ্তত এই হোৱাটছএপ নাম্বাৰটো মুকলি কৰি দিছে অসম আৰক্ষীয়ে। দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে, লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব।